নমস্কাৰ প্ৰিয় দৰ্শক শ্ৰোতা, আপোনাৰ আজিৰ দিনটো শুভ হোৱাৰ কামনাৰে আমি জীৱন যাত্ৰাই দৈনিক ৰাশিফল শিতানত লৈ আহিছোঁ আজিৰ দিনটোৰ ৰাশি অনুযায়ী ফলাফলসমূহ। আজি শাওন মাহৰ 20 তাৰিখ শনিবাৰ, ইংৰাজীৰ 2022 বৰ্ষৰ আগষ্ট মাহৰ 6 তাৰিখ। আজি সূৰ্যোদয়ৰ সময় 4:54 আৰু সূৰ্যাস্তৰ সময় 6:02। আজি তিথি হৈছে শুক্লা নৱমী তিথি। নিশা 2:12 পিছত শুক্লা দশমী তিথি হ'ব। নক্ষত্ৰ বিশাখা নক্ষত্ৰ। সন্ধিয়া 5:52 পিছত অনুৰাধা নক্ষত্ৰ হ'ব। আজি জন্ম হোৱা শিশুসকলৰ তুলা ৰাশি ক্ষুদ্ৰ বৰ্ণ অথবা ক্ষত্ৰিয় বৰ্ণ আৰু ৰাক্ষসগণ হ'ব। পুৱা 8:50 পিছত জন্ম হোৱা শিশুসকলৰ বৃশ্চিক ৰাশি আৰু বিপ্ৰবৰ্ণ হ'ব। দিনৰ 2:35 পিছত জন্ম হোৱা শিশুসকলৰ দেৱগণ হ'ব। আজিৰ দিনটোত মৃতকে ত্ৰিপাত দুখ পাব। দিনৰ 2:35 পিছত মৃতকে একপাত দুখ পাব। আজি যাত্ৰাৰ লগতে শুভকৰ্ম দেখা নাযায়। শুভ সময় পুৱা 9:32 পৰা 12:58, নিশা 9:20 পৰা 10:36 পৰ্যন্ত, পুনৰ নিশা 12:03 পৰা 2:17 পৰ্যন্ত শুভ সময় আজিৰ দিনটোত দেখা যায়। বিবিধ শ্ৰাদ্ধ নৱমীৰ একোদিষ্ট আৰু সপিন্দন। এতিয়া আহিছোঁ আজিৰ দিনটোৰ বিশেষত্বলৈ। আজি অসমৰ এগৰাকী প্ৰসিদ্ধ গল্পকাৰ, ঔপন্যাসিক, কবি, নিবন্ধকাৰ আৰু সাংবাদিক বীৰেন্দ্ৰ কুমাৰ ভট্টাচাৰ্যদেৱৰ স্মৃতি দিৱস। ভাৰতৰ সৰ্বোচ্চ সাহিত্য সন্মান জ্ঞানপীঠ বঁটা লাভ কৰা তেওঁ প্ৰথমগৰাকী অসমীয়া লেখক আছিল। লগতে অসমৰ আন এগৰাকী বিশিষ্ট প্ৰকৃতিবিদ, চিত্ৰশিল্পী, ফটোগ্ৰাফাৰ তথা তথ্যচিত্ৰ নিৰ্মাতা ৰবীন বেনাৰ্জীদেৱৰ স্মৃতি দিৱস। আনহাতে অসমৰ এগৰাকী গল্পকাৰ, কবি, সাহিত্যিক তথা শিক্ষাবিদ মহিম বৰাদেৱৰ স্মৃতি দিৱস। খাদ্যৰ দিশত আজি নৱমী তিথি হোৱা হেতুকে লাহু খোৱা নিষেধ। এতিয়া আহিছোঁ আজিৰ দিনটোৰ ৰাশিফলসমূহলৈ। প্ৰিয় দৰ্শক শ্ৰোতা, তাৰ আগতে আপোনালোকক এটি অনুৰোধ কৰোঁ যে যিসকল প্ৰিয় দৰ্শক শ্ৰোতাই আমাৰ জীৱন যাত্ৰা চেনেলটো ছাবস্ক্ৰাইব কৰা নাই, তেওঁলোকে ছাবস্ক্ৰাইব কৰি থওক। তেতিয়া আপোনালোকে এনেধৰণৰ গুৰুত্বপূৰ্ণ ভিডিঅ'সমূহ আৰু প্ৰতিদিনৰ ৰাশিফলসমূহ অতি সহজে আৰু পোনপ্ৰথমেই পাবলৈ সক্ষম হ'ব। এতিয়া আহিছোঁ ৰাশিচক্ৰৰ প্ৰথমটো ৰাশি মেঘ ৰাশিলৈ। কিছুমান কথাক লৈ মেঘ ৰাশিৰ অধিপতিসকলৰ আজিৰ দিনটোত মন ব্যাকুল আৰু নিৰাশ হৈ থকা পৰিলক্ষিত হ'ব। কৰ্মক্ষেত্ৰত আপুনি আজি যথেষ্ট ব্যস্ত হৈ থাকিব লাগিব পাৰে। এই ৰাশিৰ বেপাৰ বাণিজ্যৰ সৈতে জড়িতসকলে অনাহকত অৰ্থ ব্যয় নকৰিব। নিজকে নিয়ন্ত্ৰণ কৰি ৰাখিবলৈ যত্ন কৰক। ঘৰুৱা দিশত এক উৎসৱমুখৰ পৰিৱেশে বিৰাজ কৰা দেখা যাব আজিৰ দিনটোত। এই ৰাশিৰ বিদ্যাৰ্থীসকলে আজি কোনো প্ৰভাৱশালী ব্যক্তিৰ সৈতে সান্নিধ্যত আহিব পাৰে। নিবনুৱাসকলৰ বাবে দিনটো মধ্যম ফলদায়ক। প্ৰেমৰ দিশত আপোনাক আজি পুৰণি দিনবোৰৰ কথা ৰোমন্থন কৰা দেখা যাব বা আপোনাৰ পুৰণি দিনৰ কথা মনত পৰিব পাৰে। স্বাস্থ্যৰ দিশত শুভ যদিও মানসিকভাৱে সামান্য চিন্তিত হৈ থকা পৰিলক্ষিত হ'ব। মেঘ ৰাশিৰ জাতক জাতিকাসকলৰ শুভ ৰং সেউজীয়া আৰু কমলা। শুভ সংখ্যা 1 আৰু 8। শুভ দিশ পূব দিশ। শুভ ধাতু তাম আৰু সোণ। মেঘ ৰাশিৰ জাতক জাতিকাসকলে হনুমান চালিচা জপ কৰিলে অথবা হনুমানক স্তুতি কৰিলে শুভ ফল লাভ কৰিবলৈ সক্ষম হ'ব। আপুনি যদিহে আমাৰ এই চেনেলটো ছাবস্ক্ৰাইব কৰা নাই তেন্তে কৰি থওক। আপুনি প্ৰতিদিনৰ ৰাশিফল প্ৰতিদিনে পাবলৈ সক্ষম হ'ব। ধন্যবাদ। এতিয়া আহিছোঁ বৃষ ৰাশিলৈ। বৃষ ৰাশিৰ জাতক জাতিকাসকলে আজি কিছু কিছু কাৰণবশতঃ শাৰীৰিক আৰু মানসিকভাৱে কষ্ট পাব পাৰে। কৰ্মক্ষেত্ৰত আপুনি অতীততে কৰি অহা কামৰ বাবে জ্যেষ্ঠ বিষয়াই আপোনাক আজি প্ৰশংসা কৰিব।
বৃহ রাখির ব্যবসায় বাণিজ্যর সহিতে জড়িত সকলে আজি আনৰ উপদেশ মানি চলিলে উপকৃত হব। ঘৰুৱা দিশত দিনটোৰ প্ৰথমাৰ্ধত অস্বস্তিকৰ পৰিৱেশে বিৰাজ কৰিব যদিও দিনটোৰ শেষাৰ্ধৰ ফালে পৰিৱেশ মসৃণ হৈ উঠিব। এই ৰাশিৰ ছাত্ৰ ছাত্ৰীসকলে আজি নিজৰ ভাতৃ ভগ্নীৰ পৰা সহায় লাভ কৰিবলৈ সক্ষম হ'ব। নিবনুৱাসকলে আজি গধূলি শনি মন্ত্ৰ 11 বাৰ উচ্চাৰণ কৰিলে উপকৃত হ'ব। শনি মন্ত্ৰটো এনেধৰণৰ ওম এন ৰিম শ্ৰীম শনি চৰায় নমঃ। এইদৰে আপুনি 11 বাৰ শনি মন্ত্ৰটো জপ কৰক। প্ৰেমৰ দিশত আজিৰ দিনটো আপোনাৰ বাবে মধ্যম ফলদায়ক। স্বাস্থ্যৰ দিশত যত্নৱান হওক। বৃষ ৰাশিৰ জাতক জাতিকাসকলৰ শুভ ৰং হালধীয়া আৰু বগা। শুভ সংখ্যা 3 আৰু 7। শুভ ধাতু লোহা আৰু সীহা। শুভ দিশ দক্ষিণ আৰু পশ্চিম দিশ। আপুনি আজি শনি দেৱতাৰ জপ কৰিলে বহু বিপদৰ পৰা পৰিত্ৰাণ পাব পাৰিব। আপোনাৰ প্ৰতিদিনৰ ৰাশিফল আমি সদায় লৈ আহিম আপোনাৰ ওচৰলৈ। আপুনি যদিহে আমাৰ এই চেনেলটো ছাবস্ক্রাইব কৰা নাই তেন্তে কৰি থওক। আপুনি প্ৰতিদিনৰ ৰাশিফল প্ৰতিদিনে পাবলৈ সক্ষম হ'ব। এতিয়া আহিছো মিথুন ৰাশিলৈ। মিথুন ৰাশিৰ অধিপতিসকলৰ বাবে আজিৰ দিনটো তুলনামূলকভাৱে শুভ হোৱা পৰিলক্ষিত হৈছে। কৰ্মক্ষেত্ৰত প্ৰভাৱশালী লোকসকলৰ সহযোগে আপোনাক আজি অধিক উৎসাহী কৰি তুলিব। মিথুন ৰাশিৰ ব্যৱসায় বাণিজ্যৰ সৈতে জড়িতসকলে আজি লাভৰ মুখ দেখিবলৈ সক্ষম হ'ব। ঘৰুৱা দিশত আজিৰ দিনটো আপোনাৰ বাবে এটি বিশেষ দিন হিচাপে পৰিগণিত হ'ব। এই ৰাশিৰ ছাত্ৰ ছাত্ৰীসকলৰ দিনটো গতানুগতিকভাৱে অতিবাহিত হ'ব যদিও সন্ধিয়াৰ ভাগলৈ গৃহত নতুন আলহীৰ আগমন ঘটিব পাৰে। নিবনুৱাসকলে পুৱা গধূলি আৰু ৰাতি শান্ত মনে ওম মন্ত্ৰ 28 বাৰ বা 108 বাৰ উচ্চাৰণ কৰিলে উপকৃত হ'ব। প্ৰেমৰ দিশত আপোনাৰ বিনম্ৰ স্বভাৱৰ বাবে আপুনি আজি প্ৰেমাস্পদৰ পৰা মৰম আৰু বিশ্বাস লাভ কৰিবলৈ সক্ষম হ'ব। স্বাস্থ্যৰ দিশত আপোনাৰ আজিৰ দিনটো শুভ ফলদায়ক। মিথুন ৰাশিৰ অধিপতিসকলৰ শুভ ৰং হালধীয়া। শুভ সংখ্যা 1 আৰু 8। শুভ ধাতু হৈছে সোণ, ৰূপ আৰু তাম। মিথুন ৰাশিৰ অধিপতিসকলে ভগৱান সদাশিৱক আৰাধনা কৰিলে কৰ্মক্ষেত্ৰত বহু বিপদৰ পৰা পৰিত্ৰাণ পাব পাৰিব। আপুনি যদিহে আমাৰ এই চেনেলটো ছাবস্ক্রাইব কৰা নাই তেন্তে কৰি থওক। আপুনি প্ৰতিদিনৰ ৰাশিফল প্ৰতিদিনে পাবলৈ সক্ষম হ'ব। ধন্যবাদ। এতিয়া আহিছো কৰ্কট ৰাশিলৈ। আজিৰ দিনটোত কৰ্কট ৰাশিৰ জাতক জাতিকাসকলে শাৰীৰিকভাৱে কিছু কষ্টৰ সন্মুখীন হ'ব পাৰে। আপুনি সতেজ অনুভৱ কৰিবৰ বাবে ভালদৰে আৰাম কৰক। কৰ্মক্ষেত্ৰত আপোনাক আজি কোনো সহকৰ্মীয়ে কিবা বিশেষ কাৰণত সহায় কৰা পৰিলক্ষিত হ'ব। এই ৰাশিৰ ব্যৱসায়ীসকলে আজিৰ দিনটোত বিশেষ সাৱধানতা অৱলম্বন কৰা উচিত কিয়নো কোনো গুপ্তসূত্ৰে আপোনাৰ সৈতে আজি বিশ্বাসঘাতকতা কৰিব পাৰে। ঘৰুৱা দিশত দিনটো মধ্যম ফলদায়ক। এই ৰাশিৰ ছাত্ৰ ছাত্ৰীসকলে আজি ভাগৰুৱা অনুভৱ কৰিব পাৰে। এই ক্ষেত্ৰত আপোনালোকে ভালদৰে খোৱা লোৱা আৰু ফল মূল অথবা জল পৰ্যাপ্ত পৰিমাণে গ্ৰহণ কৰক। নিবনুৱাসকলে যদি আজি কোনো প্ৰতিযোগিতামূলক পৰীক্ষাত অৱতীৰ্ণ হয় তেন্তে শুভ ফল লাভ কৰিবলৈ সক্ষম হ'ব। প্ৰেমৰ দিশত আপুনি আজি প্ৰেমাস্পদৰ পৰা কোনো উপহাৰ লাভ কৰাৰ সম্ভাৱনা আছে। স্বাস্থ্যৰ দিশত আপোনাৰ আজিৰ দিনটো কিছু সমস্যাত ভোগা পৰিলক্ষিত হ'ব। যেনে মূৰৰ বিষ, পেটজনিত ৰোগ ইত্যাদি বেমাৰে আপোনাক আজি কষ্ট দিব পাৰে। কৰ্কট ৰাশিৰ অধিকাৰীসকলৰ শুভ ৰং গাখীৰ বৰণীয়া আৰু হালধীয়া। শুভ সংখ্যা 1, 7 আৰু 10। শুভ ধাতু হৈছে তাম আৰু ৰূপ। আপুনি ভগৱান সদাশিৱক আৰাধনা কৰিলে কৰ্মক্ষেত্ৰত পাৰদৰ্শিতা অৰ্জন কৰিবলৈ সক্ষম হ'ব। আপুনি যদিহে আমাৰ এই চেনেলটো ছাবস্ক্রাইব কৰা নাই তেন্তে কৰি থওক। আপুনি প্ৰতিদিনৰ ৰাশিফল প্ৰতিদিনে পাবলৈ সক্ষম হ'ব। ধন্যবাদ। এইবাৰ আহিছো সিংহ ৰাশিলৈ।
সিংহ ৰাশিৰ অধিপতিসকলৰ বাবে দিনটো মধ্যম ফলদায়ক। আৰ্থিক দিশত আপোনাৰ আজি ব্যয় বৃদ্ধি পাব, অৰ্থাৎ আয়তকৈ ব্যয়ৰ মাত্ৰা বৃদ্ধি পাব। কৰ্মস্থানত কোনো অনুচিত কৰ্ম কৰাৰ বাবে আপোনাৰ আজি ৰুচি বৃদ্ধি পাব পাৰে। যিসকল ব্যক্তি শ্বেয়াৰ মাৰ্কেট আৰু কমিছন আদিৰ লগত জড়িত, তেওঁলোকে আজিৰ দিনটোত লোকচানৰ সন্মুখীন হ'ব। ঘৰুৱা দিশত গৃহকলহ আদি হোৱাৰ সম্ভাৱনা দেখা যায়, সেয়েহে আপুনি নিজৰ বাণী প্ৰয়োগ কৰোঁতে সচেতন হওক। এই ৰাশিৰ ব্যৱসায়ীসকলে কোনো নতুন ব্যৱসায় আৰম্ভ কৰাৰ প্ৰাকমুহূৰ্তত অথবা কোনো ডিল আৰম্ভ কৰাৰ প্ৰাকমুহূৰ্তত সচেতনতা অৱলম্বন কৰিহে সিদ্ধান্ত গ্ৰহণ কৰক। এই ৰাশিৰ ছাত্ৰ ছাত্ৰীসকলে আজিৰ দিনটোত ইণ্টাৰনেটৰ জৰিয়তে উপকৃত হ'ব পাৰিব। নিবনুৱাসকলৰ নিজৰ কৰ্মদক্ষতাৰ প্ৰতি বিশ্বাস বৃদ্ধি পাব। প্ৰেমৰ দিশত বজাৰ সংক্ৰান্তীয় কামৰ ক্ষেত্ৰত আপুনি আজি প্ৰেমাস্পদৰ সৈতে মিলিত হ'ব পাৰে। স্বাস্থ্যৰ দিশত আপোনাৰ আজি সামান্য মূৰৰ বিষ আৰু দুৰ্বলতা দেখা দিয়াৰ সম্ভাৱনা দেখা যায়। আপুনি ভগৱান নাৰায়ণক স্মৰণ কৰিলে অথবা আৰাধনা কৰিলে বিপদমুক্তও হ'ব পাৰিব। সিংহ ৰাশিৰ জাতক জাতিকাসকলৰ শুভ ৰং সোণালী। শুভ সংখ্যা 5, 7 আৰু 9। শুভ ধাতু হৈছে সোণ আৰু লোহা। আপুনি যদিহে আমাৰ এই চেনেলটো ছাবস্ক্রাইব কৰা নাই তেন্তে কৰি থওক। আপুনি প্ৰতিদিনৰ ৰাশিফল প্ৰতিদিনে পাবলৈ সক্ষম হ'ব। ধন্যবাদ। এতিয়া আহিছো কন্যা ৰাশিলৈ। কন্যা ৰাশিৰ অধিপতিসকলৰ আজিৰ দিনটো আশাব্যঞ্জক হোৱা দেখা যায়। কৰ্মস্থানত নিজৰ লক্ষ্য উদ্দেশ্যক লৈ আপুনি বিচলিত নহ'ব। নিজৰ লক্ষ্য আৰু উদ্দেশ্যত অটল থাকিলে আপুনি উপকৃত হ'ব পাৰিব। ব্যৱসায়ীসকলৰ আৰ্থিক স্থিতি সবল হোৱা দেখা যায়। ঘৰুৱা দিশত কোনো ধাৰ্মিক স্থানত আপুনি আজি যাত্ৰা কৰাৰ সম্ভাৱনা আছে। ছাত্ৰ ছাত্ৰীসকলক আজিৰ দিনটোত নিজৰ ঘৰ পৰিষ্কাৰ পৰিচ্ছন্ন কৰাত গুৰুত্ব আৰোপ কৰা দেখা যায়। নিবনুৱাসকলৰ স্বাস্থ্যজনিত কাৰণত অধ্যয়নত বাধা আহিব পাৰে। প্ৰেমৰ দিশত বৈবাহিক জীৱনত প্ৰেম বৃদ্ধি পাব। স্বাস্থ্যৰ দিশত আপোনাৰ আজিৰ দিনটো শুভ নহয়, কিয়নো সামান্য পেটৰ বিষ তথা মূৰৰ বিষ আদিয়ে যন্ত্ৰণা দিব পাৰে। আপোনাৰ আৰাধ্য দেৱতা গণেশক স্মৰণ কৰিলে আপুনি বহু বিপদৰ পৰা হাত সাৰিব পাৰিব, লগতে বিভিন্ন কৰ্মত কৃতকাৰ্যতা লাভ কৰিবলৈ সক্ষম হ'ব। কন্যা ৰাশিৰ জাতক জাতিকাসকলৰ শুভ ৰং গোলাপী। শুভ সংখ্যা 5, 8 আৰু 11। শুভ ধাতু হৈছে পান্না। আপুনি যদিহে আমাৰ এই চেনেলটো ছাবস্ক্রাইব কৰা নাই তেন্তে কৰি থওক। আপুনি প্ৰতিদিনৰ ৰাশিফল প্ৰতিদিনে পাবলৈ সক্ষম হ'ব। ধন্যবাদ। এতিয়া আহিছো তুলা ৰাশিলৈ। তুলা ৰাশিৰ অধিপতিসকলৰ বাবে আজিৰ দিনটো অতিশয় শুভ তথা মংগলদায়ক ৰূপে পৰিগণিত হৈছে। কৰ্মস্থানত আপুনি আজি মনে বিচৰা ধৰণে কৰ্মবোৰ সম্পাদন কৰিব পাৰিব। এই ৰাশিৰ ব্যৱসায়ীসকলে আজিৰ দিনটোত দৌৰাত্মক ভূমিকা পালন কৰিব লাগিব। কৰ্মসূত্ৰে আপুনি আজি যাত্ৰা কৰাৰো সম্ভাৱনা আছে। ঘৰুৱা দিশত আপুনি আজি আনৰ কামত হস্তক্ষেপ নকৰাই শ্ৰেয়। আনহাতে আপুনি আজি বাহন চলোৱাৰ সময়ত সতৰ্কতা অৱলম্বন কৰিলে উপকৃত হ'ব। এই ৰাশিৰ ছাত্ৰ ছাত্ৰীসকলে পঢ়া শুনাক লৈ আজি সাধাৰণ সমস্যা অনুভৱ কৰিব পাৰে। নিবনুৱাসকলে আজিৰ দিনটোত বন্ধুৰ সৈতে ভাল সময় কটাব পাৰিব। শিল্পী, সাহিত্যিক তথা ৰাজনীতিৰ লগত জড়িতসকলৰ ঘৰলৈ নতুন বস্তু বা সম্পদৰ ক্ৰয় হ'ব পাৰে। প্ৰেমৰ দিশত আপুনি আজি প্ৰেমাস্পদৰ সান্নিধ্য পাবলৈ ব্যাকুল হৈ থকা দেখা যাব। স্বাস্থ্যৰ দিশত আপুনি আজি শীতল খাদ্য পৰিহাৰ কৰিব পাৰিলে উপকৃত হ'ব। তুলা ৰাশিৰ অধিপতিসকলে দুৰ্গা মাক স্মৰণ কৰিলে অথবা
দুর্গা মাক আরাধনা করিলে আপুনি কর্মক্ষেত্রত বহু বিপদৰ পৰা হাত সাৰিব পাৰিব। তুলা ৰাশিৰ অধিপতিসকলৰ শুভ ৰং বেঙুনীয়া। শুভ সংখ্যা 2, 13 আৰু 15। শুভ ধাতু হৈছে তাম। আপুনি যদিহে আমাৰ এই চেনেলটো ছাবস্ক্রাইব কৰা নাই তেন্তে কৰি থওক। আপুনি প্ৰতিদিনৰ ৰাশিফল প্ৰতিদিনে পাবলৈ সক্ষম হ'ব। ধন্যবাদ। এইবাৰ আহিছো বৃশ্চিক ৰাশিলৈ। বৃশ্চিক ৰাশিৰ জাতক জাতিকাসকলে আজিৰ দিনটো টকা পইচাক লৈ আন লোকক অত্যধিক বিশ্বাসত নল'ব। আপোনাক আজি কোনো গম্ভীৰ আৰু বুদ্ধিমান লোকৰ সংস্পৰ্শত থাকিবলৈ উদ্ভাবুল হৈ থকা দেখা যাব। কৰ্মক্ষেত্ৰত আপোনাৰ কোমল ব্যৱহাৰে আনক আকৰ্ষিত কৰিব। ব্যৱসায়ীসকলৰ প্ৰচুৰ ধন সম্পদ লাভৰ যোগ দেখা যায়। ঘৰুৱা দিশত ঘৰৰ সদস্যসকলৰ সৈতে আপোনাৰ কাজে যাত্ৰা কৰাও দেখা যাব। ছাত্ৰ ছাত্ৰীসকলে কষ্ট কৰি নিজৰ লক্ষ্যত উপনীত হ'বলৈ যত্ন কৰক। নিবনুৱাসকলৰ আজিৰ দিনটোত বিভিন্ন কাৰণৰ বাবে অধ্যয়নত ৰুচি হ্ৰাস পাব। এই ৰাশিৰ প্ৰেমিক প্ৰেমিকাসকলে আবেগৰ বশৱৰ্তী হৈ যিকোনো কাম নকৰিব। স্বাস্থ্যৰ দিশত আপোনাৰ আজিৰ দিনটো শুভ যদিও মানসিক অস্থিৰতাই আপোনাক ব্যাকুল কৰিব। আপুনি দুৰ্গা মাক স্মৰণ কৰিলে কৰ্মক্ষেত্ৰত পাৰদৰ্শিতা অৰ্জন কৰিব পাৰিব, লগতে সুফল লাভ কৰিবলৈ সক্ষম হ'ব। বৃশ্চিক ৰাশিৰ জাতক জাতিকাসকলৰ শুভ ৰং ৰঙা আৰু সোণালী। শুভ সংখ্যা 1 আৰু 8। শুভ ধাতু হৈছে সোণ। আপুনি যদিহে আমাৰ এই চেনেলটো ছাবস্ক্রাইব কৰা নাই তেন্তে কৰি থওক। আপুনি প্ৰতিদিনৰ ৰাশিফল প্ৰতিদিনে পাবলৈ সক্ষম হ'ব। এইবাৰ আহিছো ধনু ৰাশিলৈ। ধনুৰাশিৰ অধিপতিসকলৰ আজিৰ দিনটোত মানসিক দিশত উৎসাহ বৃদ্ধি আৰু লগতে মনোবল অটুট থাকিব। কৰ্মস্থানত আপুনি আজি নতুন কৰ্ম আৰম্ভ নকৰাই শ্ৰেয়। লগতে অনাহক কিছু কথাৰ প্ৰতি আপুনি মনোনিৱেশ নকৰিব। ব্যৱসায়ীসকলে আজি সমাজত নিজকে প্ৰতিষ্ঠা কৰিবলৈ সক্ষম হ'ব, লগতে আন লোকসকলে আপোনাৰ আজি প্ৰশংসা কৰিব। আৰ্থিক দিশত আপোনাৰ আজি শুভ দেখা যায়। ঘৰুৱা দিশত নতুন সম্পত্তিৰ আগমন হ'ব পাৰে, লগতে কোনো বন্ধুৰ দ্বাৰা আপুনি আজি উৎসাহিত হ'ব। বিদ্যাৰ্থীসকলৰ অধ্যয়নৰ পৰা মন বিচলিত হ'ব পাৰে। নিবনুৱাসকলৰ আজিৰ দিনটোত বন্ধুৰ প্ৰতি উদাৰ মনোভাৱ প্ৰকাশ পাব। প্ৰেমৰ দিশত আপুনি আজি প্ৰেমাস্পদৰ পৰা উচিত মৰ্যাদা তথা সন্মান লাভ কৰিব পাৰিব। স্বাস্থ্যৰ দিশত এই ৰাশিৰ মহিলাসকলে কিছু পেটজনিত কাৰণত অশান্তিত ভুগিব পাৰে। ধনুৰাশিৰ অধিপতিসকলে ভগৱান নাৰায়ণক স্মৰণ কৰিলে অথবা আৰাধনা কৰিলে বিপদমুক্ত হ'ব পাৰিব। ধনুৰাশিৰ জাতক জাতিকাসকলৰ শুভ ৰং বাদামী আৰু হালধীয়া। শুভ সংখ্যা 2 আৰু 12। শুভ ধাতু হৈছে ব্ৰঞ্জ। আপুনি যদিহে আমাৰ এই চেনেলটো ছাবস্ক্রাইব কৰা নাই তেন্তে কৰি থওক। আপুনি প্ৰতিদিনৰ ৰাশিফল প্ৰতিদিনে পাবলৈ সক্ষম হ'ব। ধন্যবাদ। এতিয়া আহিছো মকৰ ৰাশিলৈ। মকৰ ৰাশিৰ অধিপতিসকলে আজি জয়ৰ সন্মুখীন হ'ব। আনহাতে আপোনাৰ আজি অৰ্থলাভৰ যোগ দেখা যায়। কৰ্মক্ষেত্ৰত আধৰুৱা হৈ থকা কৰ্মসমূহ আপুনি আজি সম্পূৰ্ণ কৰিব পাৰে। ব্যৱসায়ীসকলে নিজৰ কৰ্মত বুদ্ধিমত্তা প্ৰয়োগ কৰিলে যথেষ্ট লাভান্বিত হ'ব পাৰিব। আনহাতে আজিৰ দিনটোত আপোনাৰ টকা পইচা সম্বন্ধীয় সমস্যা দূৰ হোৱাৰ পূৰ্ণ সম্ভাৱনা দেখা যায়। ঘৰুৱা দিশত আপোনাক আজি জীৱনসংগীক সন্তুষ্ট কৰাৰ অৰ্থে তৎপৰ হৈ থকা দেখা যাব। ছাত্ৰ ছাত্ৰীসকলৰ মাংগলিক কৰ্ম আৰু ধৰ্মীয় কাৰ্যকলাপৰ প্ৰতি আস্থা বৃদ্ধি পাব। নিবনুৱাসকলে আজি কোনো চাকৰিৰ সন্ধান পাব পাৰে।
প্ৰেমৰ দিশত আজিৰ দিনটোত আপোনালোকে আনৰ কথাত গুৰুত্ব নিদিয়াই ভাল। স্বাস্থ্যৰ দিশত খন্তেকীয়া অসুস্থতা অহাৰ সম্ভাৱনা দেখা যায়। আপুনি প্ৰতিটো কামৰ আৰম্ভণিতে ভগৱান শিৱক স্তুতি কৰিলে বিপদমুক্ত হ'ব পাৰিব আৰু কৰ্মত সফলতা লাভ কৰিব পাৰিব। মকৰ ৰাশিৰ জাতক জাতিকাসকলৰ শুভ ৰং নীলা আৰু সেউজীয়া। শুভ সংখ্যা 5 আৰু 7। শুভ ধাতু হৈছে শিখা। আপুনি যদিহে আমাৰ এই চেনেলটো ছাবস্ক্রাইব কৰা নাই তেন্তে কৰি থওক। আপুনি প্ৰতিদিনৰ ৰাশিফল প্ৰতিদিনে পাবলৈ সক্ষম হ'ব। ধন্যবাদ। এতিয়া আহিছোঁ কুম্ভ ৰাশিলৈ। কুম্ভ ৰাশিৰ অধিপতিসকলৰ আজিৰ দিনটোত ব্যৱহাৰিক তথা নৈতিক দিশত দক্ষতা বৃদ্ধি পাব। কৰ্মস্থানত বহুদিনীয়া কৰ্মৰ ফল লাভ কৰিবলৈ আপুনি আজি সক্ষম হ'ব। লগতে আপোনাৰ আজি সন্মান বৃদ্ধিৰ যোগ। এই ৰাশিৰ যিসকল লোক ব্যৱসায়ৰ ওপৰত নিৰ্ভৰশীল তেওঁলোকৰ আজিৰ দিনটোত কৰ্মস্পৃহা বৃদ্ধি পাব। সাহিত্য আৰু শিক্ষাৰ সৈতে জড়িতসকলে নতুন উদ্যম লাভ কৰিবলৈ সক্ষম হ'ব। ঘৰুৱা দিশত আজিৰ দিনটোত যান বাহন ক্ৰয়ৰ যোগ। ছাত্ৰ ছাত্ৰীসকলৰ নতুন চিন্তাৰ উদয় হ'ব। নিবনুৱাসকলৰ আজিৰ দিনটোত চিন্তাই নতুনত্ব লাভ কৰিব। প্ৰেমৰ দিশত আপোনাৰ আজি প্ৰেমাস্পদৰ সৈতে সম্পৰ্ক গভীৰ হ'ব। স্বাস্থ্যৰ ক্ষেত্ৰত চৰ্দিজাতীয় ৰোগৰ পৰা সাৱধান হওক। আপুনি শীতল খাদ্য পৰিহাৰ কৰিব পাৰিলে উপকৃত হ'ব। আপুনি সদাশিৱক স্মৰণ কৰি দিনটো আৰম্ভ কৰক। বহু বিপদৰ পৰা আপুনি হাত সাৰিব পাৰিব। কুম্ভ ৰাশিৰ অধিপতিসকলৰ শুভ ৰং নীলা আৰু বেঙুনীয়া। শুভ সংখ্যা 7 আৰু 9। শুভ ধাতু হৈছে লোহা আৰু সীহা। আপুনি যদিহে আমাৰ এই চেনেলটো ছাবস্ক্রাইব কৰা নাই তেন্তে কৰি থওক। আপুনি প্ৰতিদিনৰ ৰাশিফল প্ৰতিদিনে পাবলৈ সক্ষম হ'ব। ধন্যবাদ। প্ৰিয় দৰ্শক শ্ৰোতা, এতিয়া আহিছোঁ শেষৰটো ৰাশি মীন ৰাশিলৈ। মীন ৰাশিৰ জাতক জাতিকাসকলে আজিৰ দিনটোত যিকোনো যাত্ৰা কৰাৰ প্ৰাক মুহূৰ্তত ভগৱান গণেশক স্মৰণ কৰি যাত্ৰা কৰিলে সুফল পাব। কৰ্মস্থানত কিছুমান কথাই আপোনাক আজি মনোকষ্ট দিব যদিও সহকৰ্মীৰ সহায়ে আপোনাক উৎসাহিত কৰিব। ব্যৱসায়ীসকলৰ স্পষ্টবাদিতাৰ বাবে কৰ্মফলত বিলম্ব হ'ব। আৰ্থিক দিশত আপোনাৰ আজিৰ দিনটোত ব্যয়ৰ মাত্ৰা বৃদ্ধি পাব। ঘৰুৱা দিশত আপোনাৰ সৰলতাৰ বাবে আনৰ মন জয় কৰিবলৈ আপুনি সক্ষম হ'ব। ছাত্ৰ ছাত্ৰীসকলে নিজৰ ভৱিষ্যতক লৈ অনিশ্চয়তাৰ সন্মুখীন হ'ব পাৰে। নিবনুৱাসকলে প্ৰধান কৰ্মৰ প্ৰতি অৱহেলিত হৈ অনাহক কামত অধিক আকৰ্ষিত হ'ব। এয়া আপোনাৰ বাবে শুভ নহয়। প্ৰেমিক প্ৰেমিকাসকলৰ বাবে আজিৰ দিনটো শুভ হোৱা দেখা যায়। স্বাস্থ্যৰ দিশত চিকিৎসাজনিত কাৰণত আপোনাৰ আজি ব্যয় হ'ব পাৰে। আপুনি বিষ্ণু নাৰায়ণৰ নাম লৈ দিনটো আৰম্ভ কৰিলে আপুনি কৰ্মক্ষেত্ৰত কৃতকাৰ্যতা অৰ্জন কৰিবলৈ সক্ষম হ'ব। মীন ৰাশিৰ জাতক জাতিকাসকলৰ শুভ ৰং বগা আৰু নীলা। শুভ সংখ্যা 2, 3 আৰু 4। শুভ ধাতু হৈছে সোণ। এনেদৰে আপোনাৰ ৰাশিৰ ফল আমি সদায়ে আপোনাৰ ওচৰলৈ আনিবলৈ যত্ন কৰিম। আপোনালোকৰ সেৱাই আমাৰ ধৰ্ম। কিবা যদি দিহা পৰামৰ্শ দিব বিচাৰে তেন্তে কমেণ্টত লিখি দিয়ক। আপোনাৰ পৰামৰ্শই আমাক অধিক কৰ্মশীল কৰিব। আপোনালোকে যদি আমাৰ এই শিতানৰ দ্বাৰা উপকৃত হৈছে তেন্তে আপোনাৰ বন্ধুবৰ্গ আৰু আত্মীয়কো ভিডিঅ'টি বিলাই দিয়ক। তেতিয়া তেখেতসকলো উপকৃত হ'বলৈ সক্ষম হ'ব। আপোনাৰ ৰাশিফল প্ৰতিদিনে জানিবলৈ অনুগ্ৰহ কৰি জীৱন যাত্ৰা চেনেলটো ছাবস্ক্ৰাইব কৰক আৰু কাষতে থকা বেল আইকনটো দবাবলৈ নাপাহৰিব। আপোনাৰ আজিৰ দিনটো শুভ হোৱাৰ কামনাৰে জীৱন যাত্ৰাৰ সমূহ পৰিয়ালে আজিলৈ লৈছোঁ বিদায়। ধন্যবাদ।